চিফ ডাঙৰীয়াই স্পষ্ট কৰি দিছে যে এইটো কোনো কাউন্সিলৰ সিদ্ধান্ত নহয়, হাইকোৰ্টে দিয়া যিটো অৰ্ডাৰ সেই অৰ্ডাৰ মতেহে এজন বিষয়াই এই মানে অৰ্ডাৰটো ইছ্যু কৰিছিল। এই বিষয়ে কোনো মানে জ্ঞাত নাছিলে কাউন্সিলে। এই কথাটো ইতিমধ্যে প্ৰমোদ বড়ো ডাঙৰীয়াই বিভিন্ন সভা সমিতি মিডিয়াৰ যোগেৰে সেই কথাটোবিলাক স্পষ্ট কৰিছে। চাওক, আমাৰ কথাটো হ'ল কি, BTC-ত বাস কৰা সকলো জাতি জনগোষ্ঠীয়ে সাংবিধানিক যি অধিকাৰ সেই অধিকাৰটো পাব লাগে। আজিলৈকে কোনেও উদাহৰণ দিব নোৱাৰে, অকল BTC-ত নহয় অসমতেই কোনেও উদাহৰণ দিব নোৱাৰে ট্ৰাইবেল বেল এণ্ড ব্লগৰ পৰা যে কোনোবা এখন নন ট্ৰাইবেল গাঁও মানে মানুহবিলাকক উচ্ছেদ কৰাৰ কোনো নজিৰ নাই। তো সেইকাৰণে ইয়াত শংকা কৰিব লগা একো নাই। আমাৰ লগতো বিভিন্ন দল সংগঠনে আলাপ আলোচনা কৰিছে, তেওঁলোককো আমি কৈছোঁ তেনেকুৱা শংকা কৰিব লগা একো নাই। সাংবিধানিকভাৱে যিসকলক অধিকাৰ দিয়া হৈছে সেই মানুহবিলাকে থাকিব পাৰে, নতুনকৈহে আহিব নোৱাৰে। যিবিলাক পূৰ্বৰ পৰা বসবাস কৰি আছে, ট্ৰাইবেল বেল এণ্ড ব্লক হ'লেও কিছুমান জাতি জনগোষ্ঠীক ইয়াক প্ৰটেক্টেড ক্লাছ বুলি কোৱা হৈছে, আৰু আন জাতি জনগোষ্ঠী যাৰ যিবিলাকৰ নাম কোৱা হোৱা নাই তেওঁলোকক কোৱা হৈছে যদি তেওঁলোকে বৈধ ভাৰতীয় নাগৰিক তেতিয়াহ'লে তেওঁলোকেও থাকিব পাৰে। নতুন কমিটিত আমাৰ দীপেন বড়ো ডাঙৰীয়া, প্ৰমোদ বড়োৰ পিছত একবছৰ তেওঁ সভাপতি আছিল, সেই সময়ত তেওঁ উপ সভাপতি আছিল। প্ৰমোদ বড়ো ডাঙৰীয়াক আমি স্পেচিয়েল কনভেনশ্যনৰ যোগেদি তেওঁক আমি ৰিলিজ দিছিলোঁ, যিহেতু BTC-ৰ দায়িত্ব ল'ব লাগে সেইকাৰণে। তো ইয়াৰ পিছত একবছৰৰ কাৰণে দীপেন বড়ো ডাঙৰীয়া উপ সভাপতিয়ে সভাপতিৰ দায়িত্ব লৈছিলে। গতিকে এইবাৰৰ আমাৰ যিটো প্ৰতিনিধি যি সভা, সেই সভাত আমি আলোচনা কৰিছোঁ আৰু তেখেতক দায়িত্ব দিছোঁ, যিহেতু চুক্তিৰ দফাবিলাকো ৰূপায়ণ কৰিব লাগে। গতিকে এজন ছেনিয়ৰ আৰু অভিজ্ঞ মানুহ সভাপতিৰ আসনত থাকিব লাগে বুলি আমি তেওঁক সকলোৰে লগত আলোচনা কৰি সৰ্বসন্মতভাৱে তেওঁক সভাপতিৰ দায়িত্বটো দিয়া হ'ল। আৰু সাধাৰণ সম্পাদক হিচাপে চিৰাং জিলাত বলিষ্ঠভাৱে জিলাৰ সভাপতি হৈ পেলাই কাম কৰি থকা খনীন্দ্ৰ বসুমতাৰী, তেওঁক সকলোৰে সৰ্বসন্মতভাৱে তেওঁক সাধাৰণ সম্পাদকৰ দায়িত্ব দিয়া হ'ল। উপ সভাপতি হিচাপে খেৰমদা ৱাৰী, যিজন মোৰ লগত মানে এছিষ্টেণ্ট জেনেৰেল ছেক্ৰেটাৰী আছিলে, ভাল, তেওঁ যথেষ্ট অভিজ্ঞ, LLM কৰা তেওঁ, তো তেওঁ বহুত ভালভাৱে তেওঁ কাম কৰি আছিলে। তো সকলোকে নমস্কাৰ জনাইছোঁ যে আজি মোৰ কাৰণে সেই দিন নিখিল বড়ো ছাত্ৰ সন্থাৰ মজিয়াত আজি নতুন যি আমাৰ কাৰ্যনিৰ্বাহক যি কমিটি, সেই কমিটিত আজি চাৰ্জ দিয়া হ'ব। 2021 আৰু 2022 চনৰ কাৰণে যি কমিটিখন গঠন কৰা হৈছিলে, আজি আমি সেইটো চাৰ্জ দি দিম নতুন বডীক। তো মোৰ হ'ল কথাটো যে 1991 চনৰ পৰা মই নিখিল বড়ো ছাত্ৰ সন্থাৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ, আৰু 2001 চনৰ পৰা বিভিন্ন পদবীত থাকি পেলাই নিখিল বড়ো ছাত্ৰ সন্থাৰ ইউনিট, আঞ্চলিক, ডিষ্ট্ৰিক্ট, চেণ্ট্ৰেললৈকে মই বিভিন্ন পদত থাকি পেলাই এটা সেৱা আগবঢ়াইছিলোঁ দীৰ্ঘদিনীয়া। তো যোৱা 2020 চনৰ 27 জানুৱাৰীত যিহেতু এটা চুক্তি হৈ গ'ল, BTR চুক্তি, এই চুক্তিত যিহেতু ময়ো নিখিল বড়ো ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক হিচাপে, প্ৰমোদ বড়ো ডাঙৰীয়া সভাপতি আছিলে, মই সাধাৰণ সম্পাদক আছিলোঁ, আমি দুজনে যিহেতু চুক্তিত স্বাক্ষৰ কৰিছোঁ। তো চুক্তিত স্বাক্ষৰ কৰাৰ পিছত আমি সংগঠন কৰি থকাটো উচিত নহয় বুলি আমি ভাবোঁ, যিহেতু যিবিলাক ইছ্যু আছিল সেই ইছ্যুবিলাক চৰকাৰৰ লগত আলাপ আলোচনা কৰি পেলাই এটা চুক্তি কৰা হ'ল। গতিকে চুক্তি কৰাৰ পিছত আৰু সেই মানে ছাত্ৰ সংগঠনত থাকি পেলাই কাম কৰাটো ভাল নহ'ব বুলি, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে সেইকেই দিশত আৰু চুক্তি ৰূপায়ণ ক্ষেত্ৰত তেওঁলোকৰ যথেষ্ট ভূমিকা থাকিব আৰু কাম কৰি যাব পাৰিব বুলি আমি আশাবাদী। এই কোকৰাঝাৰ পূবত মই জন্মগ্ৰহণ কৰা, যদি ৰাজনীতি আহিব লাগে তেতিয়া বেলেগ সমষ্টিত কিয় যাম, নিজৰ যি এটা সমষ্টি আছে, কিন্তু এতিয়ালৈকে ঠিক কৰা নাই। মই আজিৰ পিছত মোৰ বন্ধুসকলৰ লগত, মোৰ শুভাকাংক্ষী, মোৰ উপদেষ্টা আৰু মোৰ পৰিয়ালৰ লগত আলোচনা কৰি পেলাই সিদ্ধান্ত ল'ম UPPL দলতেই যোগদান কৰিম, কিয়নো নিখিল বড়ো ছাত্ৰ সন্থায়ো UPPL দল জন্ম দিয়াত সহায় সহযোগিতা আমি আগবঢ়াইছিলোঁ। আৰু বৰ্তমান যিহেতু UPPL দল BTC চৰকাৰখন চলাই আছে, য'ত প্ৰাক্তন আমাৰ সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়াই আজি দলৰ সভাপতি আৰু BTC-ৰ চিফ হৈ পেলাই তেওঁ
কাম কৰি আছে, যিহেতু চুক্তিৰ দফাবিলাক ৰূপায়ণ হ'ব লাগে। গতিকে কাউন্সিল, ষ্টেট, চেণ্ট্ৰেলৰ লগত থাকি পেলাই চুক্তিৰ দফাবিলাক ৰূপায়ণ কৰাৰ ক্ষেত্ৰত কাম কৰিব লাগে। সেইকাৰণে যদিহে মই ৰাজনৈতিক দলত যোগদান কৰিব লগা হয়, তেতিয়া ডেফিনেটলি মই ইউ পি পি এলটোৱে মানে বাছি ল'ম। মই আজিৰ পৰা মোৰ বন্ধুসকলৰ লগত, মোৰ শুভাকাংক্ষীসকলৰ লগত, মোৰ পৰিয়ালৰ লগত, মোৰ উপদেষ্টাসকলৰ লগত আলাপ আলোচনা কৰিম মই, আৰু পিছত মই সিদ্ধান্ত ল'ম। সুশাসন মানে গুড গভৰ্ণেন্স, এইটো যোৱাটো বি টি আৰ নিৰ্বাচনত এটা মূল টপিক আছিল। আৰু যোৱা বি টি আৰ নিৰ্বাচনত আমি নিখিল বড়ো ছাত্ৰ সন্থাই পোনপটীয়াকৈ ইউ পি পি এলক আমি সহায় কৰিছিলোঁ, সমৰ্থন কৰিছিলোঁ, কাম কৰিছিলোঁ। এটাই মাত্ৰ উদ্দেশ্য আছিল যে বি টি আৰ চুক্তি হৈ গ'ল, চুক্তিৰ পিছত প্ৰথমটো ইলেকশ্যন, আৰু এই নিৰ্বাচনত আমাৰ নিজা চৰকাৰ বা নিজা আমাৰ নেতা বা নিজা আমাৰ মানুহ লাগে। ইয়াৰ কাৰণে লাগে যে বি টি আৰ চুক্তি সকলো দফা আখৰে আখৰে যাতে ৰূপায়ণ কৰিব পাৰে বাস্তৱসন্মত বা দ্ৰুতগতিত। তো ইয়াৰ কাৰণে আমি সমৰ্থন জনাইছিলোঁ। আগন্তুক দিনত ইউ পি পি এল দলে এতিয়া বিজেপি আৰু জি এছ পিৰ এটা মিত্ৰ চৰকাৰ চলাই আছে বি টি আৰত। তেওঁলোকে যোনটো নিৰ্বাচনৰ প্ৰতিশ্ৰুতি দাঙি ধৰিছিল, প্ৰতিশ্ৰুতি ৰাইজক দিছিল, সকলো প্ৰতিশ্ৰুতি, পৰিৱৰ্তনৰ প্ৰতিশ্ৰুতি, দুৰ্নীতিমুক্ত বা সুশাসনৰ যি প্ৰতিশ্ৰুতি, সকলো যাতে সাফল্যমণ্ডিত কৰিব পাৰে বা সময় সাপেক্ষে তেওঁলোকে এই কাৰ্যকৰীকৰণ কৰে, তাৰ কাৰণে আমি বাহিৰৰ পৰা এই চৰকাৰটো আমি চোৱা চিতা কৰিম, সমৰ্থনো জনাম। কিন্তু তেওঁলোকে যদি কিবা ভুল ভ্ৰান্তি কৰে, তো আমি এইটো বাহিৰৰ পৰা আমি ৱাচডগ হিচাপে আঙুলিয়াই দেখাই দিম, এইটো ভুল হৈছে বা এই কামটো মানে এনেকুৱা হ'ব লাগিছিল, এই গোটেই কথাটো। কাৰণ এফচ আমি ছাত্ৰ সংগঠন, জাতীয় সংগঠন, আমি চৰকাৰ নহয় বা আমি চৰকাৰ চলোৱা দল নহয়। যি সভাত আমি কাৰ্যসূচী প্ৰস্তুত কৰি লৈছোঁ, সেই গোটেই কাৰ্যসূচীৰ ওপৰত আমি মনোনিৱেশ কৰি পেলাই, যিহেতু শান্তি প্ৰতিষ্ঠা হ'ল বড়ো সমাজৰ পৰা, এতিয়া অস্ত্ৰমুক্ত এটা সমাজ হিচাপে প্ৰতিষ্ঠা হ'ল, ইয়াৰ এতিয়া আৰু অস্ত্ৰৰ আন্দোলন নাই। তো ইয়াৰ কাৰণে অহিংসা এটা নীতিৰে বা সকলো জাতি জনগোষ্ঠীৰ মাজত এটা সমন্বয় ভাতৃত্ববোধ গঢ় দি পেলাই, যাতে আমাৰ এই অঞ্চলখন উন্নত অঞ্চল, শান্তিৰ অঞ্চল বা প্ৰগতিৰ অঞ্চল এটা হিচাপে আমি স্থাপন কৰিব পাৰোঁ, আৰু ভাৰতবৰ্ষৰ বা বিশ্বৰ বুকুত বড়ো জনগোষ্ঠীক এটা আত্মনিৰ্ভৰশীল জনগোষ্ঠী হিচাপে আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে নিখিল বড়ো ছাত্ৰ সন্থা, ছাত্ৰ আৰু জাতীয় সংগঠন হিচাপে যিমানবোৰ কাম কৰিব লাগে সকলো ক্ষেত্ৰত আমি কাম কৰি যাম। আৰু ইয়াৰ কাৰণে সকলো ৰাইজৰ সহায় সহযোগিতা, আমাৰ গাৰ্জেন বা আমাৰ যিবিলাক শিক্ষাগুৰু বা আমাৰ জ্যেষ্ঠসকলৰ সহায় সহযোগিতা আমাক লাগিব। তো ইয়াৰ কাৰণে মই সকলোৰ পৰা মই সহায় সহযোগিতা বিচাৰিছোঁ, যাতে এফচুৰ ওপৰত আগৰ যি আস্থা আৰু বিশ্বাস, আগন্তুক দিনক আমাক একে আস্থা আৰু বিশ্বাস আমাৰ ওপৰত ৰাখি পেলাই যাতে কাম কৰাত সদায় আমাক সহযোগ কৰে। ধন্যবাদ। নাই সহযোগিতা বা কাক দায়িত্ব দিলে ভাল হয় সেই ক্ষেত্ৰত আমি চোৱা চিতা কৰিম, আমাৰ দায়িত্ব থাকিব, কিয়নো আমি এই চুক্তিত আমি স্বাক্ষৰ কৰিছোঁ আৰু চুক্তি স্বাক্ষৰ কৰা হিচাপে সংগঠনৰ আমাৰ এই ক্ষেত্ৰত আমাৰ দায়িত্ব আছে। পিছত তেওঁলোকে চৰকাৰ চলাব, তাত আমাৰ একো ক'ব লগা নাই। কাউঞ্চিল অচিৰে গঠন হ'ব আৰু বি টি আৰ চুক্তি অনুযায়ী ইয়াত এন ডি বিৰ চাৰিটা গ্ৰুপ, নিখিল বড়ো ছাত্ৰ সন্থা, ইউ বি পি অ' যৌথভাৱে যি শান্তি চুক্তি অসম চৰকাৰ, ভাৰত চৰকাৰ আৰু সংগ্ৰামী দল সংগঠনৰ লগত হৈছিল, তো এই দফামতেই এতিয়া মানে এই বিলটো পাছ হৈ গ'ল, ইণ্টাৰিম কাউন্সিল হ'বলৈ গৈ আছে। তো অহা 15 ফেব্ৰুৱাৰীৰ আগত এই ইণ্টাৰিম কাউন্সিলটো হ'ব। তো এই হোৱাৰ ক্ষেত্ৰত আমাৰ যিখিনি সংগ্ৰামী সংগঠনে চুক্তি স্বাক্ষৰ কৰিছিল সকলোৰে লগত আলাপ আলোচনাৰ মাজেদি, যাতে বি টি আৰৰ বাহিৰত থকা যিমানখিনি বড়ো জনগোষ্ঠী বা বড়ো অধ্যুষিত গাঁও আছে, এইটো সামৰি পেলাই যি মানে বড়ো কছাৰী ৱেলফেয়াৰ অট'নমাছ কাউন্সিল হ'ব, সকলো দিশত মানে সুৰক্ষা বা অৰ্থনৈতিক, শিক্ষা বা সামাজিক ক্ষেত্ৰত যাতে উন্নয়ন সাধিব পাৰে, তাৰ কাৰণে আমি ভাল নেতা বা ভাল মানে যোগ্য ব্যক্তিবিলাকক তাত কাম কৰিবৰ কাৰণে আমি পঠাব লাগিব। অকল মাত্ৰ ক্ষমতা বা মানে ক্ষমতাটো লৈ পেলাই এইটো চলাবৰ কাৰণে নহয়। তো সাপেক্ষে নিখিল বড়ো ছাত্ৰ সন্থাই মাজে মাজে নিৰ্বাচনত অংশগ্ৰহণ কৰা এইটো ইতিহাসে মানে ৰাইজক মানে বিভিন্ন সময়ত মানে কৈ আহিছে। ধন্যবাদ। সকলোৱে জাতি জনগোষ্ঠী বা নিজ নিজ জাতি জনগোষ্ঠীক স্বাভিমান বা মৰ্যাদাক লৈ আমি কাম কৰিব লাগে বা আগবাঢ়িব লাগে। আৰু আমি এইবাৰ মূল বিষয়বিলাক আমি বাছনি কৰি লৈছোঁ যে শিক্ষা ক্ষেত্ৰখন আমি আগুৱাই যাব লাগিব আৰু গুণগত শিক্ষাৰ কাৰণে আমি কাম কৰি আছোঁ। ইয়াত এটা আমূল এটা যি এটা
সংগ্রাম আমি আনিব বিচাৰিছোঁ। আর ইয়ার যোগেদি আমার পিছপরা অঞ্চল যা মানে শিক্ষা দান হয়ে আছে বা আমার ছাত্র ছাত্রী শিক্ষা লয় আছে, তো এই আমি কেনকে আগে যাব পড়ো তার কারণে আমি চিন্তা করেছি। অর্থনীতি ক্ষেত্র বা সামাজিক ক্ষেত্র আর আমার সমাজের প্রচলন হওয়া মদ ভাং জুয়া বা ড্রাগস বা ডাইনী প্রথা বা বাল্য বিবাহ এই গোটেই ক্ষেত্র যাতে আমি নাইকিয়া করব পারো তার কারণে আমি কাম করিম। পথমে বিটিআরবাসী আর অসমবাসী রাইজলৈ নিখিল বড়ো ছাত্র সন্থার নতুন যে আমার কার্যনির্বাহক কমিটি গঠন করা হল যা 31 তারিখে গহপুরের যে অধিবেশন আছিল, তো রাইজে আর আমার প্রতিনিধি সভায় বা আমার শুভ আকাঙ্ক্ষী সকলে মোক পুনর্বার বড়ো জনগোষ্ঠীক নেতৃত্ব দি পেলায় কাম করবর কারণে আর অসমবাসী রাইজর কারণে রাইজক সেবা করবর কারণে বা আমার এই অঞ্চলত যিমানখিনি সমস্যা আছে সমস্যার প্রতি যাতে কাম করে পেলায় রাইজক মানে আগুয়াই লো যাব পড়ো তার কারণে যে দায়িত্ব অর্পণ করলে মই তার বাবে আমার প্রতিনিধি সভা জেলা কমিটি বা আমার রাইজর উপরত মোর যে কৃতজ্ঞতা মই জানাইছো।